বৰষুণত ভিজি ৰাস্তা পাহৰিয়ে যাওঁ নেকি ঠিক নাই। কি ৰেইনকোট দিলে আৰু মানে চেৰাপুঞ্জীত থকাৰ সাহস নাই মানে এতিয়া ওলাই যাম আৰু পলাম আৰু ইয়াৰ পৰা মানে শ্বিলঙৰ টাউন যদি পাওঁগৈ তেনেহ'লেহে মানে যদি অলপ মানে বাচোঁ আৰু নহ'লে আমি এতিয়া মৰ্ণিং সকলো কাম কৰি পেলাই ৰেডি হৈ গ'লোঁ, কিন্তু বতৰটো এতিয়ালৈকে ৰেডি হোৱা নাই, পূৰা বৰষুণ পৰি আছে। তাকে ভাবিছোঁ এতিয়া মানে কেনেকৈ যাম, কি লৈ যাম, ৰেইনকোট নাই, ছাতি নাই, একো অনা নাই, একো মানে গমো নাপালোঁ ইয়াৰ চিটুৱেশ্যনটো কেনেকুৱা হ'ব। তাকে চাওঁ আৰু কি কৰোঁ, কেনেকৈ মেনেজ কৰোঁ। এতিয়া মই অৰ্ডাৰ দিলোঁ ব্ৰেকফাষ্টৰ কাৰণে, ব্ৰেকফাষ্টটো আহি যাব, চাওঁ ব্ৰেকফাষ্টটো কি দিয়ে। ব্ৰেকফাষ্ট খাই পেলাই বৰষুণ পৰি আছে, বৰষুণত এতিয়া ওলাই যাব লাগিব ৰেইনকোট এটা লৈ পেলাই। ইয়াৰ পৰাই য'ত আছোঁ মানে তাৰ পৰা এটা ৰেইনকোট দিব, মানে হেল্প কৰিছে আৰু ৰেইনকোটটো লৈ পেলাই আকৌ মাৰ্কেট গৈ তেতিয়াহে দৰকাৰী বস্তুখিনি নিজৰ যিখিনি লাগে মানে গৰম কাপোৰ আৰু ৰেইনকোট এইখিনি কিনি আনিব পাৰিম, নহ'লে ইয়াত উপায় নাই আৰু বৰষুণৰ কাৰণে একদম ধাৰাসাৰ বৰষুণ বাঢ়ি। চ' আমাৰ এতিয়া ব্ৰেকফাষ্ট আহি গ'ল, চ' ব্ৰেকফাষ্টটো মই দেখাই দিওঁ। এয়া ব্ৰেড আৰু অমলেট দিছে, ব্ৰেড অমলেট, তাৰপিছত চাহ দিলে এনেকৈ অলপ বেলেগ ডিজাইনত, অলপ মানে বাহিৰৰ ডিজাইনত অলপ চেনিখিনি এক্সট্ৰাকৈ দিছে আৰু ষ্টেণ্ডাৰ্ড আৰু এইখিনি বস্তু। সেইখিনি এতিয়া খাই ল'ম, খাই পেলাই পিছত আৰু ওলাই যাম, চাই ল'ম ভিডিঅ'টো। চ' এতিয়া এই বৰষুণৰ বতৰত মাৰ্কেট কৰিবলৈ আহিছোঁ, উপায় নাই মানে ইমানেই বৰষুণ পৰিছে, মোবাইলো ভিজি আছে মানে। এইবিলাক চাওঁ, অলপ ঠাইবোৰ দেখাই দিছোঁ, ইমান দেখাব পৰা নাই, আহিছিলোঁতো দেখুৱাম বুলিয়ে, বাট মানে ইমানেই বেড লাক যে বৰষুণ মানে এইফালে। আৰু মাৰ্কেট গৈ আছোঁ, ইম্পৰ্টেণ্ট বস্তুখিনি কিনি লওঁ, কিনি পেলাই আৰু তাৰপিছতহে দেখুৱাবলৈ ট্ৰাই কৰিম। তো এতিয়া মই ৰেইনকোট বিচাৰি ফুৰিছোঁ, ৰেইনকোটৰ দোকানেই এতিয়ালৈকে বিচাৰি পোৱা নাই। তো চাওঁ ৰেইনকোট কেতিয়া পাওঁ, বহুত ঘূৰিব লগা হৈছে, বজাৰ বহুত সৰু বজাৰ আৰু ইমান ধোঁৱা হৈ আছে চব ডাৱৰৰ মাজেদি। তো আমি বিচাৰি ৰেইনকোটৰ দোকানত আহি গ'লোঁ, এতিয়া পাই গ'লোঁ। চাওঁ এতিয়া ৰেইনকোটটো কেনেকুৱা ধৰণৰ হয়। মানে ইমান জোৰকৈ ধুমুহা বতাহ দিছে ইয়াতে, এতিয়া ওলাই যাবলৈ ভয় লাগি আছে, চব হিলাই দিছে মানে, হিলি আছে, বতাহ বৰষুণ ধুমুহা চব একেলগে আহিছে। আৰু এখন ফ্ৰণ্টতে ক্ৰিশ্চিয়ান হোটেলো আছে, ইয়াতে ষ্টে কৰিবলৈ ভাল। তো ধুমুহা বতাহৰ কাৰণে যাবলৈ ভয় লাগি আছে, কি কৰিম এতিয়া মানে তাকে ভাবি আছোঁ। ধুমুহা বতাহ কমিলেহে যাব পাৰিম। আৰু আমাৰ এইখিনি এতিয়া লৈ ল'লোঁ, যিখিনি বস্তু লাগিছিলে সেইখিনি লৈ লৈছোঁ। মানে ইয়াতে সাংঘাতিক মানে দোকানৰ মেমজনী সুধিলোঁ, তেওঁ ক'লে আমি ইয়াতে থাকোঁ, ইয়াতে নৰ্মেল, আমাৰ কাৰণে নৰ্মেল। আৰে মোৰ ইমান ভয় লাগিছে মানে ইয়াতে মানে চাওক ইমান ভয় লাগি আছে এতিয়া, মানে হাৱা মানুহ জেগাত ৰৈ থাকিব নোৱাৰি, এনেকুৱা অৱস্থা। শ্বিলং চেৰাপুঞ্জীৰ চিটুৱেশ্যনবোৰ ডেইলি এনেকুৱাই থাকে, আজি যেনেকুৱা এতিয়া দেখা পাইছোঁ যে ডেইলি এনেকুৱাই থাকে বোলে। মানে আৰু এইপিনৰ পৰা অলপ দেখাই দিছোঁ। এয়া হৈছে শ্বিলং চেৰাপুঞ্জীৰ চিটুৱেশ্যন, মানে ৱেডাৰ, মানে কেনেকৈ মানে মানুহ ইয়াত কেনেকৈ মানে থাকে মানে মানুহ। আৰু মানে চেৰাপুঞ্জীত থকাৰ সাহস নাই মানে এতিয়া ওলাই যাম আৰু পলাম আৰু ইয়াৰ পৰা। চেৰাপুঞ্জী এইবিলাক শ্বিলং মানে শ্বিলঙৰ টাউন যদি পাওঁগৈ তেনেহ'লেহে মানে যদি অলপ মানে বাচোঁ আৰু নহ'লে ইয়াত বাচাৰ উপায় নাই। মই মানে বুজিব পৰা নাই মানুহবোৰ কেনেকৈ থাকে, মানে কেনেকৈ এডজাষ্ট কৰিছে মানুহবোৰে মানে। যোনখন এখন মাৰ্কেটত আহিছোঁ, মাৰ্কেটখনৰ নাম হৈছে চহৰা মাৰ্কেট বুলি কয় এখন। এতিয়া ওলাই যাওঁ আৰু ৰখিলে নহ'ব, বতাহ ধুমুহা যিয়ে হওক মানে ওলাই যাবই লাগিব মানে।
আৰু এয়া হৈ গ'ল চহৰা টাউনৰ অৱস্থা। এয়া চহৰা টাউন, চহৰা মাৰ্কেট ফ্ৰণ্টত এইপিনে গৈ থাকিবলগীয়া হৈছে এতিয়া বৰষুণত ভিজি ভিজি। ৰাস্তা পাহৰিয়ে যাওঁ নেকি ঠিক নাই। কি ৰেইনকোট দিলে ৰেইনকোটৰো অৱস্থা নাই, চুলি উৰি উৰি যায় দেখোন, টাইটো নহয়। আগতে দেখিছিলোঁ ভিডিঅ'বোৰত চেৰাপুঞ্জীৰ অৱস্থা, এতিয়া নিজে আহি পেলাই এতিয়া গম পাইছোঁ। মোক উৰাই লৈ যায় নেকি ক'বলৈ ঠিক নাই আজি আৰু। চাই থাকক ভিডিঅ'টো আগলৈ, আৰু ভাল লাগিব চাই পেলাই। আৰু বহুত ৰিস্কত ভিডিঅ'বোৰ বনাই আছোঁ, গতিকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ। এতিয়া তললৈ গৈ আছোঁ, ৰুমৰ ফালে গৈ আছোঁ। ৰাস্তাবোৰ শ্লিপ কৰে বুলিয়ে ভয় লাগে, ইমান ডাউন মানে ৰাস্তাবোৰ তললৈ। চাই থাকিব ভিডিঅ'টো। ইয়াতে মানুহবোৰে এনেকেই থাকে আৰু দিয়ক, সকলো মানুহ এনেকৈ থাকি থাকি ইয়াতে এডজাষ্ট হৈ গ'ল মানে। যিবোৰ মানুহ দেখিছোঁ চব মানুহ নৰ্মেল খোজকাঢ়ি আছে, অহা যোৱা কৰি আছে, দৈনন্দিন নিজৰ কামবোৰ কৰি আছে, কোনেও কেয়াৰ কৰা নাই আৰু বতাহ ধুমুহালে। সেইটো চাইডে বেক চাইডে এইটো হোটেল এটা আছে, লাবানা হোটেল। আৰু এইফালে এয়া পাহাৰবোৰ লাহে লাহে ওলাইছে, এতিয়া ওলাই পৰিছে আৰু পাহাৰবোৰ দেখাই নাযায়, ডাৱৰৰ কাৰণে একো দেখা নাযায় ইয়াতে, কিন্তু বহুত ডাঙৰ সেইটো চাইডে, বহুত ডাঙৰ পাহাৰ সেইখন। যোনটো আমি য'ত আছোঁ মানে গছেন হোম ষ্টে, সেইটো অলপ দূৰৰ পৰা দেখাই দিছোঁ তল চাইডৰ পৰা কেনেকুৱা। চাওক, মই ফ্ৰণ্টৰ পৰা সোমাই যাওঁতে ভিডিঅ'টো দেখাই দি আছোঁ ৰুমটো। আপোনালোকে আহি পেলাই থাকিব পাৰিব ৰুম বুকিং কৰি। তো এইপিনে যাব লাগিব, এয়া ওপৰ চাইডে আছে এই হালধীয়া সেইটো গছেন হোম ষ্টে হয়। এইখন মোৰ স্কুটিখন। আহি পাই গ'লোঁ আৰু দিয়ক, দেহে তেনে লোৱা এইটো লোৱা। খেলা কি বতাহ, কি বৰষুণ বে, ধুমুহা বে, মানুহ জেগাত খাৰা হৈ থাকিব নোৱাৰে। হিলি দুলি আহিছোঁ কৈছোঁ নহয়, অৱস্থা বেয়া হৈ গৈছে। মানুহ এনেকে যায়। এতিয়া ইয়াত থকাটো অলপ মানে ভয় হৈ গৈছে মানে। এতিয়া নিউজত এতিয়া অলপ আগতে পাইছোঁ, ইয়াতে 16-17 তাৰিখলৈকে ৰেড এলাৰ্ট দি দিছে। ইয়াত মানে পুৰা বানপানী, মেঘালয়, আছাম, মেঘালয় এনেকে, গুৱাহাটী, মেঘালয় এনেকে বুলি ক'লে। মেঘালয় নামটো শুনোতে ভয় লাগিলে। পিছে এতিয়া মানে কাপোৰ চাপোৰ পিন্ধি ৰেডি হৈছোঁ, পটককৈ মানে ভিডিঅ' চিডিঅ' বনাই পেলাই যদি আজি যাবলগীয়া হ'ব পাৰে যামগৈ, নহ'লে কাইলৈ ৰাতিপুৱাই যাব লাগিব আৰু।